কাইলৈ 27 ফেব্ৰুৱাৰীত মেঘালয় আৰু নাগালেণ্ডৰ নিৰ্বাচন। দুই ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনৰ বাবে এঘৰি যুঁজিবলৈ সাজু সকলো দল, নেতা, কৰ্মী আৰু প্ৰাৰ্থীসকল। ভোটকেন্দ্ৰসমূহলৈ ৰাওনা হৈছে ভোটগ্ৰহণেৰে জড়িত বিষয়াসকল। ইপিনে ভোটগ্ৰহণৰ প্ৰতি লক্ষ্য ৰাখি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা, মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী। মুঠতে সকলো সাজু কাইলৈ ভোটগ্ৰহণৰ বাবে। 60খন আসনৰ মেঘালয় বিধানসভা। মেঘালয়ত 11টা দলৰ 375গৰাকী প্ৰাৰ্থী। বিজেপি আৰু কংগ্ৰেছৰ 60খন আসনতে প্ৰতিদ্বন্দ্বিতা। এনপিপিৰ 57খন আৰু টিএমচিৰ 56খন আসনত প্ৰতিদ্বন্দ্বিতা। 2018ৰ বিধানসভা নিৰ্বাচনত 21খন আসনেৰে সৰ্বাধিক আসন লাভ কৰিও কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ সক্ষম নহ'ল। আনহাতে এনপিপিয়ে 19খন আসন আৰু বিজেপিয়ে 2খন আসন লাভ কৰিছিল যদিও মিত্ৰজোঁটৰ চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল আন কেইগৰাকীমান বিধায়কৰ সহযোগত। পিছে এইবেলি দলৰ বিপৰীতে আসনৰ সংখ্যাৰ কিছু সালসলনি হোৱাৰ সম্ভাৱনা ব্যক্ত একাংশ ৰাজনৈতিক বিশ্লেষকৰ। কিয়নো প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমাৰ জৰিয়তে টিএমচিৰ প্ৰৱেশকে ধৰি আন একাংশ কাৰকে এইবেলি মেঘালয়ৰ নিৰ্বাচনত প্ৰভাৱ পেলাব বুলি ধাৰণা কৰা হৈছে। 60খন আসনৰ নাগালেণ্ড বিধানসভা। নাগালেণ্ডত 60খন আসনৰ বিপৰীতে 183গৰাকী প্ৰাৰ্থী। 2018ত নাগালেণ্ডত এনপিএফে 26খন, এনডিপিপিয়ে 17খন, বিজেপিয়ে 12খন আসন লাভ কৰাৰ বিপৰীতে কংগ্ৰেছে এখনো আসন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল। মেঘালয়ৰ দৰে সৰ্বাধিক আসন লাভ কৰা এনপিএফেও চৰকাৰ গঠনত বিফল হৈছিল। নাগালেণ্ডত চলি আছে এনডিপিপি বিজেপি মিত্ৰজোঁটৰ চৰকাৰ। নাগালেণ্ডত অধিষ্ঠান বিৰোধী ঢৌ বলা নাই, যিটো এটা গুৰুত্বপূৰ্ণ বিষয়ৰূপে বিবেচিত হৈছে। ইপিনে 1963ত পৃথক ৰাজ্য গঠনৰে পৰা এই পৰ্যন্ত নাগালেণ্ডত এগৰাকী মহিলাও বিধানসভালৈ নিৰ্বাচিত হোৱা নাই। এইবেলি কি হয় সেয়া লক্ষণীয় হ'ব। পিছে এতিয়া ভোটগ্ৰহণৰ বাবে অপেক্ষা মাথো কেইটামান ঘণ্টাৰ। 2 মাৰ্চত ভোটগণনা আৰু ফলাফল। এই দুই ৰাজ্যত কাৰ চৰকাৰ হ'ব সেয়া স্পষ্ট হ'ব 2 মাৰ্চত। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।